নমস্কাৰ মই ডলি অসম মেঘালয়ৰ 50 বছৰে সীমা বিবাদৰ অবখান স্বাক্ষৰিত হল দ্বিপাক্ষিক চুক্তি অসম মেঘালয়ৰ চুক্তি সন্দৰ্ভত আপোনাক জনাম সবিশেষ কিন্তু তাৰ আগতে দ্য ক্ৰছকেন বুলেটিনত দিনটোৰ কেইটামান ৰাজনৈতিক খবৰ অখিল গগৈ এদিন পূৰ্বে অভিযোগ আনিছিল শাসকীয় পক্ষই বিধানসভাৰ ভিতৰতে তেওঁক ধমক দিয়ে কিন্তু আজি দেখা গ'ল এটা বিপৰীত দৃশ্য বিধায়ক জাকির হোসেন সিকদারে সদনত প্রধানমন্ত্রী আবাস যোজনা সন্দর্ভত উত্থাপন করে আছিল কেটামান গুরুত্বপূর্ণ বিষয় সেই সময়তে শাসকীয় পক্ষর ফালের জাকির হোসেন সিকদারের বক্তব্যত হস্তক্ষেপ করার পরিলক্ষিত হল তেতিয়াই জাকির হোসেন সিকদারে শাসকীয় পক্ষর বিধায়কক কঠোর ভাষায় কলে মই মন্ত্রী আর অধ্যক্ষর লগত কথা পাতি আছো সকল সময়তে কা কা করে না থাকিব সাউক বিধানসভার সেই দৃশ্য মূল্যবৃদ্ধির প্রসঙ্গত অদ্ভুত মন্তব্য এবার বিজেপি বিধায়ক প্রশান্ত ফুকনের আজিকালি মানুষের হাতে হাতে মোবাইল ফোন বৃদ্ধি হয়েছে মানুষের উপার্জন রাইজ এটা সচ্ছল হয়েছে গতি মূল্যবৃদ্ধি এটা প্রাসঙ্গিক নহে শুনক কি কলে প্রশান্ত ফুকনের ভাষ্য আগতে মিস্ত্রির হাজিরা আসলে 130 টাকা এটা মিস্ত্রির হাজিরা আপনার 900 টাকা হাজিরা পায় এই কারণে সব কথা মিলাই গোটেখিনি করা হয়েছে সেই কথার কারণে আপনার প্রাসঙ্গিকতা আছে দাম বাড়িছে আকো কমিব কইলেতো আপনাকে আমার জিন্দাবাদ নিদিয়ে আজি যেনেকে মুর্দাবাদ কইছে তেতিয়াও জিন্দাবাদ কব লাগে সচল রাইজ আজি সচল আপনাদেরকে সব আজিকালি আপনাদেরকে সব বজার আজিকালি সবখিনি কথাতে আজিকালি রাইজর মোবাইলে মানুষের হাতত আজিকালি 98% ভারতবর্ষ মানুষের হাতত আজিকালি মোবাইল আহিলে মোবাইল লোপরা হল মানুষের আজিকালি ক্যাপাসিটি হল প্রত্যেকের ঘরতে আপনার মোটরসাইকেল হল হেরি হল আজি রাইজ যথেষ্ট সচল আমার নরেন্দ্র মোদী মুখ্যমন্ত্রী হর্স ট্রেডিং চিনি নাপাও বলে কৈছে কিন্তু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আরম্ভ করলে হর্স ট্রেডিং রাজ্যসভালে এটা দিন বাকি থাকার পূর্বে এই মন্তব্য করলে উমৈহতীয়া বিরোধী প্রার্থী রিপুন বরাই তেওঁতো বারম্বার একটা কথাকে কৈ আছে তেওঁ আপুনি কৈছে হর্স ট্রেডিং চিনি নাপায় তেওঁ এইটো হর্স ট্রেডিং আরম্ভ করেছিল অসমত প্রথম সেইটো সকলোৱে জানে গতি এইবিলাক আর কোৱা কথা কোৱাটো বেলেগ কার্যক্ষেত্র বেলেগ নাই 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 মই কারো নাম প্রস্তাব দিয়া নাই কারো নাম লেটার লিখাটো আর নাম প্রস্তাব করাটো বেলেগ লেটারত মই নাম নাই দিয়া নহয় কংগ্রেস আর AIUDFর বিরুদ্ধে আজি পুনৰ সৰভল মন্ত্রী পীয়ূষ হাজরিকা কংগ্রেস আর AIUDFর মিত্রতাত কোনো ভাল কথা নাই বলে মন্তব্য পীয়ূষ হাজরিকার চাও কি কৈছিল পীয়ূষ হাজরিকায় কিন্তু এটা কথা ভালদরে জানো এটা সচা আগতেও কৈ আছো তেখেতলোকর এলায়েন্সটুত বা তেখেতলোকর মিত্রতাত কোনো ধরনের ভাল কথা বতরা নাই অকল ক্ষমতা কেন্দ্রিক কোনোবা ইলেকশনত কেতিয়াবা রাজ্যসভা জিকিব লাগে কোনোবা বিধানসভা জিকিব লাগে কেতিয়াবা লোকসভা জিকিব লাগে তার কারণে AIUDF আর কংগ্রেসের এলায়েন্স হয় ধরল লোকসভা ইলেকশন আহিলে নগাঁৱৰ যিজন কেন্ডিডেট কলিয়াপুৰৰ যিজন কেন্ডিডেট বৰপেটাৰ যিজন কেন্ডিডেট তেওঁলোকে বিচাৰে কংগ্ৰেছ আৰু AIUDFৰ এলায়েন্স হ'ব লাগে আপাৰ অসমৰ কেইজনে নিবিচাৰে এতিয়া এই যে ইলেকশ্যনটোত হয়তো ৰিপুণ বৰা ডাঙৰীয়াই এলায়েন্স বিচাৰে আৰু তাৰ মাজৰে কোনোবা কেইজনমানে নিবিচাৰে আজি বিধানসভাত অসম চৰকাৰৰ কৃষি বিভাগক প্ৰশংসাৰে উপচাই পেলালে বিদ্যা সিং ইংলেঙে প্রথমে শুনিল বিদ্যা ইংলেঙৰ ভাষ্য কি জি হিসাবে ঘুরে 20 টাকা কই ধেমালি কথা গতিকে আপনার এটা চিন্তা কর আমার বর্তমান অসম সরকার কি জানে আর কোনদিনে এইটো এই ব্যবস্থাটো অসমে প্রথম এইটো দেখা হয়েছে আর আপনাদের অসম সরকারে বিশেষ কৃষি বিভাগ কি কি করেছে বিশেষ খেতি করক অথমনি পদ্ম হাজরিকা ডাঙরিয়া কৈছে যে আমার খেতি পথারত কি ক বোকাত নামিবলে টান পাইছে গরুর লগত হাল বাবলে টান পাইছে এটা অসম সরকারে বর্তমান সরকারে চিন্তা করেছে কি
শিক্ষিত যুবক সকলকো খেতি কৰক সেই হিচাপে কি কি দিছে পাৱাৰ টিলাৰ দিছে ট্ৰেক্টৰ দিছে তাতো সাবসিডি দিয়া দিছে ট্ৰেক্টৰ যদি হাল বাবলৈ যায় বুট কিবা হেতু যদি পিন্ধে দুখীয়া ল'ৰা ছোৱালী বুলি পঢ়া শুনা থাকিলে সেইটো হাল বালেও ভাল মই এদিন কৈছিলোঁ যদি চুট বুট লগায় বা যদি ট্ৰেক্টৰ লগত যদি হাল বায় তেনেহ'লে পঢ়া ছোৱালীও সেই ল'ৰাটোকো ভাল পাব চাকৰি নকৰিলেও আই এছ এ চি এছ সেইটো বিষয়া নহ'লেও সি ভাবিব অ' ল'ৰাটো ঠিকে আছে দেখোন পঢ়াও ভাল আছে গ্ৰেজুৱেট হালো বাইছে আৰু খেতিৰ টকাৰ দামো বাঢ়িছে ল'ৰাটোৰ লগতো বিয়া হ'লে মোৰ আপত্তি নহয় জীয়াই থাকিব পাৰে এনেকুৱা সুন্দৰ সুন্দৰ প্ৰস্তাৱেৰে সেইটো দেখুৱাই দিছে এতিয়া ধান কাটিবলৈ হ'লেও কেচিও দৰকাৰ নপৰে আগতে কেচি দি কৰি থাকিবলগীয়া পৰে কেচি নালাগে কাচি কাচি কেচি বোলে কাচ আৰে ট্ৰাইবেলৰ মানুহ কেচিটোকে কাচিটোকে কেচি কৈ দিয়ে নহয় বস্তুটো তেওঁটোকে থেল বুলি কৈ দিয়ে সেই হিচাপত এতিয়া সেইটোও কাচিও দৰকাৰ নপৰে সেইটোও সুবিধা দিয়ে বিদ্যা সিঙৰ এই বক্তব্যৰ পিছতে বিধানসভাত কৃষি সন্দৰ্ভত কেইটামান গুৰুত্বপূৰ্ণ তথ্য দাঙি ধৰে বিধায়ক আব্দুৰ ৰহিম আহমেদে অসমৰ ক্ষেত্ৰত প্ৰায় 53% মানুহ প্ৰত্যক্ষ পৰোক্ষভাৱে আমি কৃষিৰ লগত জড়িত আপুনি শুনিলে আচৰিত হ'ব যে ইংলেণ্ড আৰু আমেৰিকাত মাত্ৰ 3% মানুহ কৃষিৰ লগত জড়িত কিন্তু তেওঁলোকৰ উৎপাদিত সামগ্ৰী উৎপাদন কৰাৰ পিছতো তেওঁলোকে ৰপ্তানি কৰিবলৈ সক্ষম হয় ঠিক তেনেদৰে অসমত কেৱল আমি চাহ মৰাপাট বা কপাহ এইখিনিহে আমি ৰপ্তানি কৰিবলৈ কিছু পৰিমাণে আমি সক্ষম হওঁ ৰবৰ এনেকুৱা ধৰণৰ গতিকে সেইকাৰণে কৈছোঁ যে আজি যি ধৰণে কথাখিনি কৈ থকা হৈছে আমাৰ সেই পুৰণিকলীয়া আমি সেই পদ্ধতিৰে আজি যি কৃষিৰ উন্নতিৰ কথা আমি বাৰে বাৰে দোহাৰি আছোঁ বাজেটত বিভিন্ন স্কিম আমি সেই ট্ৰেডিশ্যনেলি আমি ঘোষণা কৰি আছোঁ এনেকুৱা পদ্ধতিৰে কৃষি ক্ষেত্ৰ আমি আগবঢ়াই ল'ব নোৱাৰিম মাননীয় উপাধ্যক্ষ ডাঙৰীয়া গতিকে তাৰ কাৰণে কৃষি খণ্ডই কিছুমান সুদূৰ প্ৰসাৰী প্ৰচেষ্টা হাতত ল'ব লাগিব আজি উন্নত বীজ কিছু কিছু ক্ষেত্ৰত দিয়া হয় কিন্তু এপাচি শাকত এটা জলকীয়া সদৃশ যিসকল কৃষকে বহু বিঘা আজি খেতি বাতি তেওঁলোকে কৰে তেওঁলোকক আইডেণ্টিফাই কৰি তেওঁলোকৰ যদি আৰ্থিক অনাটনত ভুগিছে আজি বৰ দুখৰ বিষয় যেতিয়া লোন দিয়াৰ কথা কোৱা হয় কৃষি ক্ষেত্ৰত তেতিয়া বেংকবোৰে কি কৰে যিবিলাক যিবিলাক এৰিয়াত খুব ভাল কৃষি উৎপাদন হয় সেই এৰিয়াবিলাকক ৰেড জোন ঘোষণা কৰি সেই এৰিয়াবিলাকত বেংকৰ লোন দিয়াৰ পৰা তেওঁলোকক বঞ্চিত কৰে গতিকে এই ক্ষেত্ৰত মন্ত্ৰী ডাঙৰীয়াই বা আমাৰ কৃষি বিভাগে যদি গুৰুত্ব নিদিয়ে তেনেহ'লে কৃষিখণ্ডক আমি আগবঢ়াই আনিব নোৱাৰোঁ আজি আজি সঁচা অৰ্থত বজাৰ সৃষ্টি কৰিব লাগিব আজি মধ্যভোগীৰ যি দপদপনি শাক পাচলিৰ পৰা বিভিন্ন সামগ্ৰী উৎপাদন কৰে তেওঁলোকে আজি সঁচা দাম নোপোৱাৰ কাৰণে আজি মূল্য নোপোৱাৰ কাৰণে তেওঁলোকে কৃষিৰ প্ৰতি বিমুখ হয় গতিকে সেইকাৰণে কৈছোঁ আজি অলপ আগতে মাননীয় সদস্য এজনে কৈছে যে আজি শিক্ষিত যুৱক যুৱতী কৃষিৰ কৃষিখণ্ডলৈ তেওঁলোকে আগবাঢ়ি আহিব লাগে কৃষিখণ্ড তেতিয়া আগবাঢ়িব যেতিয়া চৰকাৰে আমাৰ শিক্ষিত নিবক যুৱক যুৱতীক আজি চৰকাৰীভাৱে বিভিন্ন পদ্ধতিৰে তেওঁলোকক কৃষিকাৰ্যত নিয়োজিত কৰাৰ কাৰণে আকৰ্ষিত কৰিব বা তেনেকুৱা স্কিম ঘোষণা কৰিব আজি মাননীয় উপাধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে মই ক'ব খুজিছোঁ আজি কিছু কিছু ক্ষেত্ৰত পাৱাৰ টিলাৰ যোগান ধৰা হয় পাৱাৰ পাম্প যোগান ধৰা হয় কিন্তু বৰ পৰিতাপৰ বিষয় মই কৈছোঁ এপাচি শাকত এটা জলকীয়া সদৃশ এটা জিলাত কেইখনমান ট্ৰেক্টৰ কেইখনমান পাৱাৰ টিলাৰ এনেকৈ যোগান ধৰে আৰু ছাবচিডি 30% আৰু সেই মূল্য বজাৰত যদি এটা ভাল কোম্পানীৰ ট্ৰেক্টৰ বা পাৱাৰ টিলাৰ কিনিব যায় দেখিব যে সেই ট্ৰেক্টৰ আৰু ছাবচিডিৰ মূল্য প্ৰায় সমান গতিকে মই ছাৰ মোৰ নিজৰ সমষ্টিৰ অভিজ্ঞতা মই আপোনাক দোহাৰিছোঁ আমি যেতিয়া পাৱাৰ টিলাৰ পাৱাৰ পাম্প কিনাৰ কাৰণে বা ছাবচিডি লোৱাৰ কাৰণে কৃষকক আহ্বান জনাওঁ তেনেকুৱা পাৱাৰ পাম্প পাৱাৰ টিলাৰ কৃষকসকলে লোৱাৰ কাৰণে তেওঁলোকে আগবাঢ়ি নাহে গতিকে সেইকাৰণে কৈছোঁ যে কৃষি খণ্ডত উন্নতি সাধিবলৈ হ'লে আমি শিক্ষিত যুৱক যুৱতীক আধুনিক পদ্ধতিৰে
পদ্ধতি কৃষি ক্ষেত্রখন কেনেকে আগবাই নেব পারো তার কারণে প্রয়োজন ফ্রি ট্রাক্টর ফ্রি পাওয়ার টিলার দেওয়ার ব্যবস্থা করব লাগে ফ্রি ইলেকট্রিসিটি দেওয়ার ব্যবস্থা করব লাগে আজি কম মূল্যত সুলভ মূল্যত ডিজেল দেওয়ার ব্যবস্থা করব লাগে আজি যাতায়াতের উন্নয়ন করব লাগিব আজি ফুড প্রসেসিংয়ের কারণে আজি কৃষি বিভাগে উদ্যোগ লব লাগিব তেওঁলোকে ভাল বাজার সৃষ্টি করে ফুড প্রসেসিংয়ে হোক আজি উদাহরণস্বরূপে আজি অসমৰ ভিতৰত আটাইতকৈ বেছি আলু আমাৰ বৰপেটা জিলাত উৎপাদন হয় কিন্তু আজি আমি বিভিন্ন আজি হলদিরাম বিকাজী এনেকুৱা উদ্যোগৰ লগত যদি যোগাযোগ কৰি চিপছ আদি এইবিলাক উৎপাদন কৰাৰ কথা যদি আমি চিন্তা কৰিব পাৰোঁ আমি ভাবোঁ যে কৃষকসকল আৰু অধিক আগ্ৰহী হ'ব ঠিক তেনেকৈ দুগ্ধ চাৰ উৎপাদনৰ ক্ষেত্ৰত আমাৰ বৰপেটা জিলাত বহুত আগবাঢ়ি আছে গতিকে যদি গাখীৰৰ পৰা আমি চিজ বাটার এইবিলাক কেনেকে উৎপাদন করব পারো আজি যদি কৃষি বিভাগে এইবিলাক যদি আমার উদ্যোগ বিভাগৰ লগত বা ফুড প্রসেসিংয়ের লগত যদি আলোচনা করে একটা ভাল বাজার সৃষ্টি করব পারে মই ভাবো আমার শিক্ষিত যুবক যুবতী আজি কৃষি ক্ষেত্রত আগবাড়ি আহিব আজি গরু খেতি প্রকল্পর নামত যিমান টাকা দিয়া হয়েছে সরকারের পৰা তার একটা কিঞ্চিত পরিমাণ টাকা বিভিন্ন চনপরা আজি অঞ্চলত যিখিনি খেতি বাতি করা নহয় বা বিভিন্ন আমার নদী কাষরিয়া অঞ্চলত তার একটা কিঞ্চিত পরিমাণের টাকা আপনাদের ইনভেস্ট করে চাক সব নতুনক একটা হিউজ বিপ্লবর সৃষ্টি হব আর মেঘালয়ের 50 বছর পুরনি সীমা বিবাদ সমাধানের বাবে মেঘালয় সীমা চুক্তি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর উপস্থিতিত মঙ্গলবারে দুইখান রাজ্যের মুখ্যমন্ত্রী চুক্তিত স্বাক্ষর করে আর মেঘালয়ের মাজর 12টা স্থানের সীমান্তক লৈ বিবাদ চলি আহিছে প্রথম পর্যায়ত 6টা বিতর্কিত সীমান্ত স্থানক লৈ চুক্তি স্বাক্ষরিত করা হয়েছে দ্বিতীয় পর্যায়ত বাকি 6টা স্থানক লৈ শীঘ্রই স্বাক্ষর করা হব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে আজি এই চুক্তিখন ঐতিহাসিক বলে উল্লেখ করে কয় যে আজির দিন বিতর্কমুক্ত উত্তর পূবর এক ঐতিহাসিক দিন যেতিয়াৰ পৰা মোদীজী দেশৰ প্ৰধানমন্ত্ৰী হৈছিল উত্তৰ পূৰ্বাঞ্চলৰ শান্তি প্ৰক্ৰিয়া উন্নয়ন সমৃদ্ধি আৰু সাংস্কৃতিক ঐতিহ্যক উদগনি দিয়াৰ বাবে বহুতো গুৰুত্বপূৰ্ণ প্ৰচেষ্টা কৰা হৈছে মই সুখী যে আজি অসম আৰু মেঘালয়ৰ মাজত 12টা বিবাদৰ ভিতৰত 6টা স্থানৰ ওপৰত চুক্তি স্বাক্ষৰিত হৈছে সীমান্তৰ দৈৰ্ঘ্যৰ দিশৰ পৰা প্ৰায় 70% সীমান্ত আজি বিবাদমুক্ত হৈ পৰিছে মই নিশ্চিত যে বাকী 6টা স্থান অদূৰ ভৱিষ্যতে আমাৰ দ্বাৰা সমাধান কৰা হ'ব চুক্তিৰ পাছত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে এই বুজাবুজি চুক্তিৰ পাছত আমি দ্বিতীয় পৰ্যায়ৰ কাম আৰম্ভ কৰিম আৰু অহা 6-7 মাহত বাকী 6টা বিতৰ্কিত স্থান সমাধানৰ বাবে যথাসাধ্য চেষ্টা কৰিম মুখ্যমন্ত্ৰী শৰ্মাই লগতে কয় যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও অসম আৰু অৰুণাচল প্ৰদেশৰ মাজত সীমা বিবাদ সমাধানৰ বাবে অনুৰোধ জনাইছিল মই অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ সৈতে এখন বৈঠক অনুষ্ঠিত কৰিছিলোঁ য'ত আমি 122টা বিতৰ্কিত বিষয় নিষ্পত্তি কৰিবলৈ এটা ৰোডমেপ প্ৰস্তুত কৰিছিলোঁ মিজোৰাম আৰু নাগালেণ্ডৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে প্ৰাৰম্ভিক আলোচনা আৰম্ভ হৈছে একে সময়তে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই কয় যে পৰৱৰ্তী সময়ত অন্য বিতৰ্কিত ঠাইসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম দ্য ক্ৰছকাৰেণ্ট বুলেটিনত আগবঢ়াইছোঁ দিনটোৰ আন কেইটামান গুৰুত্বপূৰ্ণ খবৰ নীলিম মহন্ত আৰু অধিবক্তা ইব মিলিকে মঙ্গলবাৰে জামিন লাভ কৰে UPR জিলা আদালতত দুইজনকে এদিন আগতে আজি আদালতত হাজিৰ কৰায় ইটানগৰ আৰক্ষীয়ে দুদিনৰ বাবে আৰক্ষীৰ জিম্মাত লৈ অনা দুয়োজন নদী বান্ধৰ প্ৰতিবাদকাৰী UPR প্ৰথম শ্ৰেণীৰ ন্যায়িক দণ্ডাধীশৰ আদালতে কিছু সময়ৰ পূৰ্বে জামিন মঞ্জুৰ কৰে উল্লেখনীয় যে আদালতে নীলিম মহন্তক অৰুণাচল প্ৰদেশ সচিবালয়ৰ দেৱালত অংকন কৰা চিত্ৰ 10 দিনৰ ভিতৰত মচিবলৈ নিৰ্দেশ দিছে বিকিয়লি এনকাউণ্টাৰ সন্দৰ্ভত 15 দিনৰ ভিতৰত জমা দিব লাগিব আৰক্ষীয়ে বিকিৰ পিতৃ মাতৃয়ে অভিযোগ কৰা মতে তেওঁলোকে আৰক্ষীক বিকিক গতাই দিয়াৰ পাছত আৰক্ষীয়ে শীতল মস্তিষ্কৰে হত্যা কৰিলে বিকিয়ালিক এই সন্দৰ্ভত আৰক্ষীৰ বিৰুদ্ধে অভিযোগ তুলি বিকিৰ পৰিয়ালে কাষ চাপিছিল ন্যায়ালয় আৰু মানৱ অধিকাৰ আয়োগৰ বিকিৰ পিতৃ মাতৃৰ অভিযোগৰ ভিত্তিত আয়োগে সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্তৰ প্ৰতিবেদন জমা দিবলৈ নিৰ্দেশ জাৰি কৰিছে এই প্ৰতিবেদনত 15 দিনৰ ভিতৰত জমা দিব লাগিব আৰক্ষীয়ে ইয়াৰ প্ৰতিলিপি ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগকো জমা দিয়াৰ নিৰ্দেশ দিয়া হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধৰ আজি 34তম দিন যুদ্ধৰ কূটনৈতিক সমাধানৰ বাবে তুৰস্কত চলি থকা ৰাছিয়া ইউক্ৰেইন প্ৰতিনিধি দলৰ বৈঠক আজি সমাপ্ত হৈছে ৰাছিয়াৰ প্ৰতিনিধি দলটোৱে এই বৈঠকক ইতিবাচক বুলি ঘোষণা কৰিছে অৱশ্যে দুয়ো পক্ষই এতিয়াও যুদ্ধবিৰতিৰ ক্ষেত্ৰত একমত হোৱা নাই বৈঠকৰ পিছত ৰাছিয়াৰ প্ৰতিনিধি দলে দাবী কৰে যে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন আৰু ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কি শীঘ্ৰে তুৰস্কত মিলিত হ'ব পাৰে